মই তুলনে আজি আকৌ এটা নতুন ভিডিও আপোনালোকৰ আগলৈ লৈ আহিছোঁ। আজি আমি এখন বিয়াত গৈ আছোঁ ফটোগ্ৰাফি কৰিবৰ কাৰণে। সেই বিয়াখনৰ ফাৰ্ষ্টৰ পৰা শেষলৈকে আপোনাক গোটেইখিনি দেখাম। এখন বিয়াত কি কি কেমেৰা আমি ব্যৱহাৰ কৰোঁ, কি কি ইকুইপমেণ্ট থাকে আৰু কেনেকুৱা পৰিৱেশত আমি ৱেডিং কৰোঁ। এতিয়া বৰ্তমান মই গৈ আছোঁ ডি কেক ল'বৰ কাৰণে, তাক উঠাবৰ কাৰণে। সি আছে ফেঞ্চি বজাৰ আৰু ভিডিঅ'টো শেষ আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব। মই তুলনে আপোনালোকৰ লগত এটা শেষলৈকে থাকিম। বৰ্তমান এতিয়া আমি গৈ আছোঁ নয়নৰ ঘৰত, নয়নক তাৰ ঘৰৰ পৰা উঠাবৰ কাৰণে। নয়ন আহি পালেহি, ৰেডি? নয়ন, এতিয়া আমি গৈ আছোঁ নয়নে। মই একচুৱেলি ডিগেট প্ৰথমতে লোৱা কথা আছিল, তাৰ অকণমান কিবা এটা প্ৰব্লেম হ'ল, সেইকাৰণে সি কৈছে সি নিজে আহিব। তো এতিয়া আমি বৰ্তমান গৈ আছোঁ বিয়া ঘৰলৈ। তাতে আমাৰ অলৰেডি দুজন বন্ধু, মোৰ দুজন ফ্ৰেণ্ড চিনেমাটোগ্ৰাফাৰ আৰু ফটোগ্ৰাফাৰ তাতে গৈ পালেগৈ। আৰু এতিয়া আমি গৈ গৈ তাতে পামগৈ। পোৱাৰ পিছত আপোনালোকক দেখুৱাম তাৰ এনভাইৰমেণ্ট, তাৰ পৰিৱেশবিলাক কেনেকুৱা আৰু আমি কেনেকৈ আৰম্ভ কৰোঁ আমাৰ কামবিলাক, নে কি? সেইটোৱে আৰু, চাই থাকক ব্লগটো। আৰু নয়নৰ ঘৰটো মানে পাহাৰৰ ওপৰত, তো সেইকাৰণে আৰু একা বেকা ৰাস্তা দি আমি আৰু তলে নামি গৈ আছোঁ। এইটো শ্বিলং হয়, গুৱাহাটীৰ শ্বিলং। মিনি শ্বিলং ন? আচ্ছা, মিনি শ্বিলং, ঠিক আছে বাৰু। ফাইনেলি আমি যিটো লোকেশ্যন, আমি যাৰখন বিয়া ঘৰত আমি আহি আছিলোঁ, এই বিয়া ঘৰত এতিয়া বৰ্তমান পাবহিয়ে হ'লোঁ, জাষ্ট 2 মিনিটৰ ডিষ্টেঞ্চ। তো আপোনালোকে লগত থাকিব, আমি আৰম্ভণিৰ পৰা ধৰণ শেষলৈকে আমি কি কৰিম, কি নকৰিম, কি থাকিব, কি নাথাকিব, সকলোবোৰ দেখাম, কোন কোন থাকিব লগত। এইখন বিয়া ন? তো ফাইনেলি আমি লোকেশ্যন পাই গ'লোঁ, লোকেশ্যনটো দেখাই আছোঁ দৰা ঘৰ। আজি আমি দৰা ঘৰৰ কাম কৰিম, এইটোৱে দৰা ঘৰ। এতিয়া আমি বৰ্তমান গাড়ীখন পাৰ্ক কৰি লওঁ, পাৰ্ক কৰি পিনে আমি ভিতৰৰ পৰিৱেশ দেখাম। একচুৱেলি আৰম্ভ হৈ গৈছে। এইটো আজি বিয়া হয়, এই বিয়াৰ দিনটোত আজি ৰাতিপুৱা ভাগত যিটো নিয়ম হয় আচলতে শ্ৰাদ্ধ হয়, তো শ্ৰাদ্ধখিনি মই দেখাম। আৰু লগতে আজি আমাৰ ফটোগ্ৰাফাৰ হিচাপে মই আছোঁ, মোৰ এজন বন্ধু আছে আৰু লগতে নয়ন আছে, ভৰত দা, এইপিনে শংকৰ আমাৰ মেনেজমেণ্ট, নেক্সট মেনেজমেণ্ট কৰে আৰু এইপিনে মৃত্যু আছে। এতিয়া বৰ্তমান আমি পানী তুলিবৰ কাৰণে যাম, হাতীচিলা যাম। তো আমি এতিয়া সকলো ইয়াৰ পৰা ওলাম, বিয়া ঘৰৰ পৰা হাতীচিলালৈ পানী তুলিবৰ কাৰণে। আৰু ইয়াৰ লগে লগে মই আপোনাক দেখাই গৈ থাকিম গোটেই যিবিলাক নিয়ম, একচুৱেলি আমাৰ অসমীয়া বিয়াৰ যিবিলাক নিয়ম হয়। আমাৰ দৰা খোৱা, দৰাই চাই আছে, এয়া দৰা মাক, দৰা মুখত, দৰা মাকৰ মুখত আজি বহুত হাঁহি। একচুৱেলি আজি ল'ৰা যিহেতু বিয়া, একচুৱেলি আমি ভিডিঅ'ৰ কাৰণে দুটা কেমেৰা ৰাখোঁ, এটা হৈছে আপোনাৰ সেইটো ৱাইডত আছে, নয়নে যিটো ৱাইড লৈ আছে, আৰু মিটুৱে যিটো লৈ আছে ক্লজত লৈ আছে। তো চব সময়তে অকল ৱাইডৰে কাম নহয়, ক্লজআপৰো কাম বহুত থাকে। তো এতিয়া বৰ্তমান ওলোৱা সময়খিনি আমি যিখিনি মমেণ্ট হয় সেইখিনি কেপচাৰ কৰিম, আৰু ফটোগ্ৰাফিকাৰ কাৰণেও আছে, ফটোগ্ৰাফি আমাৰ ৱাইড হ'লেই হ'ল বৰ্তমান, আমাৰ ক্লজৰ বিশেষ এতিয়া প্ৰয়োজন নাই। হাতীচিলা গৈ পোৱাৰ পিছত আমি ক্লজআপ ফটোগ্ৰাফিখিনি ল'ম। তেওঁলোকে বাছত যাব, ইয়াতে যিহেতু যথেষ্টখিনি মানুহ আছে, তো আমি আমাৰ গাড়ীত যাম হাতীচিলালৈকে। তো পিছৰখিনি আমি দেখা গৈ আছোঁ। বৰ্তমান এতিয়া আমি যাব লাগিছোঁ হাতীচিলা পানী তুলিবৰ কাৰণে। আমাৰ পিছত আহি আছে দৰাৰ গাড়ী, একচুৱেলি তাতে বহুত সংখ্যক মানুহ আছে কাৰণে বাছত আহিছে। তো আমি আমাৰ যিটো টীমটো, একচুৱেলি টীমত এতিয়া বৰ্তমান এজন মিছ আছে, তো এজন আহি আছে অলপ পিছতে ডি কে আমাৰ। তো বৰ্তমান আমি এতিয়া নয়ন আছে, নয়ন আজি বিয়াখনক লৈ পিনে আমি গোটেইখিনি একচুৱেলি টীমখিনি বহুত এক্সাইটেড হৈ আছোঁ, তো ভালকৈ কামখিনি কৰিবৰ কাৰণে। কাৰণ দৰা মানে যিটো ক্লায়েণ্ট হয়, ক্লায়েণ্টেও আমাক লৈ বহুত বেছি এক্সপেক্ট কৰি আছে, আমাৰ কামক লৈ, আমাৰ গোটেইখিনি বস্তুক লৈ, একচুৱেলি ফটোগ্ৰাফিৰ পৰা ভিডিঅ'গ্ৰাফি গোটেইখিনি। এতিয়া আমাৰ লগত আছে বৰ্তমান নয়ন, তাৰপিছত পিছ চাইডে ভৰত দা, তাৰপিছত মিতু, তাৰপিছত শংকৰ, আমি গোটেইখিনি এটা টীম হৈ পিনে আজি কামখিনি কৰিম। আৰু বৰ্তমান এতিয়া আমি হাতীচিলা গৈ আছোঁ, হাতীচিলা পৰিৱেশটোৰ লগতে আমাৰ পানী তোলা যিটো পৰ্ব হয় সেই গোটেই পৰ্বখিনি আপোনালোকক দেখুৱাম।
আমি আহি পালো কোন জায়গা আছিলে হাতিশিলা তো আমি এটা এন্ট্রি হলো তো এটা লাহেকে নদী পারত গই ব্রহ্মপুত্র নদী পারত গই আমি পানি তুলিম আর পানি পুরা যদি পর্বত দেখাও তাতে আই সকলে একচুয়ালি কি বলি কয় আই সকল ন আই সকলে কি বলি কয় পানি তুলিব আর তাতে সে কি কয় বিয়া নামও গাব সে তো দেখাও আপনার সকলখিনি বস্তু কি বিয়া নাম গায় সকলব মাছৰ পৰা সকলোবোৰ নামি আছে আৰু আমাৰ লোকেশ্যনটো হৈছে এইটো আচলতে ব্ৰহ্মপুত্ৰ পাৰ হয় হাতিশিলা তো ইয়াৰ পৰা পানী তুলি পিনে আকৌ বিয়া ঘৰলৈ যাব দৰা গা ধুৱাব যিহেতু এখন বিয়া হয় বিয়াখনত চব সকলোবিলাক মানুহ ঘৰৰ মাকৰ পৰা আদি কৰি সকলো পৰিয়ালৰ মানুহটো মানে আৰু বিশেষ দিন ন সুখৰ দিন হয় তো নতুনকৈ এখন ঘৰৰ পৰা আন এখন ঘৰলৈ এজনী ছোৱালী আহিব একেবাৰে তো সেইবাবে চবেই দেখা পাইছে তেখেতলোকৰ মুখত কিমান ধুনীয়া ফূৰ্তি ভাৱ আছে তোলাৰ আগত প্ৰথমতে মন্দিৰত দৰ্শন কৰি লয় ভগৱানক যাতে সকলোবোৰ সুকলমে যায় আৰু ভালে ভালে যায় এয়া হৈছে দৰা মাক আজি বিৰাট এক্সাইটেড তেখেতৰ নিজৰ ল'ৰাৰ বিয়া যিহেতু কেনেকুৱা আজি আপোনাৰ অনুভৱবিলাক কেনেকুৱা আজি আপোনাৰ খুবেই ভাল লাগিছে হয়নে একমাত্ৰ সন্তান বহুত খেপালি কৰিছোঁ ফূৰ্তি কৰিছোঁ সেইটোতো দেখা পোৱা গৈছে আপোনাৰ হাঁহিটোৱে কয় বাৰু তো এতিয়া বৰ্তমান আমি মন্দিৰলৈ গৈ আছোঁ মন্দিৰলৈ গৈছোঁ ভাল কাম এটাৰ মানে ভাল কাম এটা কৰিবৰ কাৰণে মন্দিৰৰ দৰ্শন লাগিব ভগৱানৰ দৰ্শন লাগিবই ন তো এতিয়া বৰ্তমান মন্দিৰলৈ গৈ আছোঁ সেৱা কৰিব সেৱা লোৱাৰ পিছত তো গোটেই যিকেইজন মানুহ আহিছে যিসকল মানুহ আহিছে চবৰে যাতে চেহেৰাটো ভালখিনি কেপচাৰ কৰিব পাৰে সেইকাৰণে লাইনত ৰাখি পেলাই ধুনীয়াকৈ মন্দিৰটো বেকগ্ৰাউণ্ডত ৰাখি আমি ধুনীয়াকেনে ভিডিঅ'টো লৈছোঁ তো চব ঠিক আছে একচুৱেলি কি হ'ল আমি পানী তুলিব আহি পিনে এটা ডাঙৰ এটা হেৰিৰ সন্মুখীন হ'লোঁ মানে তো কথাটো এনেকুৱা গোটেইখিনি আহিলে পানী তুলিবৰ কাৰণে কিন্তু তললৈ যায় কেনেকৈ এতিয়া চেষ্টা কৰি আছে কিছুমানে কৈ আছে যাব নালাগে কিছুমানে কৈছে যাব লাগে তো এই সকলোখিনি বস্তু চাই পিনে খুব ভালেই লাগিছে কিন্তু চাওঁ পিছলৈ কি হয়তো যি মাকৰ যিটো এক্সাইটমেণ্ট সেই এক্সাইটমেণ্টততো দেখা পাই আছে সৌজনী মাক মাকে গৈ আছে তললৈ পানী তুলিবই মানে তো এনেকৈ আমাৰ যি পানী তোলা যিটো পৰ্ব হয় মানে যিটো নিয়ম এনেকৈয়ে চলি আছে আৰু লগতে আমাৰ চিনেমাটোগ্ৰাফাৰ আছে মৃত্যু আছে নয়ন আছে আৰু আমাৰ ফটোগ্ৰাফাৰ আছে ভৰত দা তো আৰু দুজন আৰু এজন চিনেমাটোগ্ৰাফাৰ আৰু এজন ফটোগ্ৰাফাৰ আছে দৰা ঘৰতে কাৰণ তাতে শ্ৰাদ্ধ হৈ আছে বুলি কয় এতিয়া কিজানি পিণ্ড দিবৰ কাৰণে যাব বুলি কয় আচলতে কি হয় আচলতে কি হয় আমি এটা যেতিয়া বিয়া এখন কৰোঁ এটা ফেমিলিটোৰ লগত মানে আমি বহুত বেছি ক্লজ হৈ যাওঁ কাৰণ আমাৰ সেইটো কামেই হয় ইমোশ্যনবিলাক কেপচাৰ কৰা তেখেতলোকে যিবিলাক চেঞ্চবিলাক মিটো ভালকৈ তো সেইকাৰণে আমি মানে ক্লজ হওঁ মানে এটা তিনিদিন যিহেতু একেলগে থাকোঁ পানী তোলা দিন তাৰপিছত জোৰণ দিন বিয়া দিন নিশ্চিতন দিন সেই গোটেইখিনি বস্তু যে তিনিদিন একেলগত থাকোঁ সেই মানুহখিনিৰ লগত আমি বহুত ভালকেনে মানে বহুত ক্লজলি গুচি যাওঁ তো সেইকাৰণে সৰু সুৰা কিছুমান বোলে আমি হাত আগবঢ়াই দিওঁ কিবা কিবি কাম কৰিব লাগে ফাইনেলি এতিয়া আমি নদী কিনাৰৰ পৰা মানে যিটুকুৰা জেগাত আমি পানী তুলিব গৈছোঁ তাৰ পৰা আমি আহিলোঁ আহি আছোঁ অলপমান পিছতে আমি আকৌ বিয়া ঘৰ পামগৈ আমাৰ পিছত
তুলিকা পানীতোলা গাড়ী আহি আছে তো এটা কিনো হৈ আছে বিয়া ঘৰত এখিনি আকৌ দেখুৱাম আপোনালোকক খোজকাঢ়ি আহিলে তেখেতে বাছকেইখন আগত পেলাই এতিয়া বিয়া ঘৰৰ সন্মুখত তেখেতলোকৰ পৰিয়ালৰ কোনোবা কোনোবা আছে কিবাকিবি ইয়াতে কুৱেশ্যন সুধিব সেই কুৱেশ্যনখিনিৰ কাৰণে তেখেতলোক ৰখি আছে শুনক তেখেতলোকৰ গান শুনক তিনিটা পৰিয়াল বাপেক আৰু মই আমাৰ দেউতা ছোৱালীজনী গ'ল কলেজত বাপেকে মাকে ক'লে তুমি থাকিব না তাৰপৰা মাকে ক'লে তুমি যোৱা এটা দুটা কৰি আনা তাৰ প্ৰশ্নটো উত্তৰটো দি জিলেলে হাঁহি ফূৰ্তিৰ মাজত বিয়াৰ যি প্ৰথম পৰ্ব আছিলে পানী তুলিব যোৱা এইটো খতম হ'ল আৰু সকলোবোৰ ঘৰত আহি পালে তো ফাইনেলি আজি আমাৰ এই ব্লগটো ইমানতে খতম আৰু আমাৰ যিটো আজি ৰাতিপুৱা ভাগৰ যিটো নিয়ম আছিলে পানী তোলা নিয়ম এইখিনি আজি আমি ইয়াতে শেষ কৰিলোঁ আৰু নেক্সট যিটো ব্লগ যিটো তলত আছে এই ব্লগটো আমি দেখাম যে আমি বিয়াৰ পৰা বিয়ালৈ যাম ছোৱালী ঘৰত যাম ছোৱালী ঘৰত গৈ বিয়া কমপ্লিট কৰি ৰাতিপুৱা ঘূৰি অহালৈকে গোটেইখিনি বস্তু থাকিম আশা কৰোঁ আপোনালোকে লগত থাকিব ভিডিঅ'টো নেক্সট ব্লগটো চাবলৈ নাপাহৰিব আৰু লগতে আপোনাৰ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ